নমস্কাৰ, কমল দাসৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈকে আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি মই দিনৰ খানাটো আৰম্ভ কৰিব ওলাইছোঁ। এতিয়া আকৌ দিনৰ খানাত আছে মোৰ আজি এয়া আছে তিয়ঁহ। তিয়ঁহটো মোৰ কমন হয়, তিয়ঁহটো তিয়ঁহ কেঁচা তিয়ঁহ, পিঁয়াজ এটুকুৰ আছে, নেমু দুটুকুৰ আছে, তাৰপিছত এয়া আণ্ডা, কণী দুটা, তাৰপিছত লগত আছে এয়া মাছ, ডাঙৰ মাছ, আৰু লগত আছে এয়া কলডিল, কলডিল, আৰু এয়া আছে আপোনালোকৰ ভেন্দি পিটিকা আছে। গতিকে আজি খানাটোত মোৰ এইখিনি আছে দিনৰ, গতিকে কৃষ্ণক চিন্তি মই খানাটো আৰম্ভ কৰি দিওঁ। টেঙাৰে মাছ, কলডিল, কলডিলটো দালিৰ লগত আছে, দালিৰ লগত আছে মিক্স, দালিটো দিলে পাতটো ভাল হয়। ভেন্দি পিটিকা এইটো ভাজি নহয়, কিন্তু বহাই লোৱা হৈছে, বইল, মই সৰু মাছতকৈ ডাঙৰ মাছে ভাল পাওঁ।
খাই দিলোঁ তৃপ্তিৰে এসাঁজ। গতিকে আপোনালোকে চালে অশেষ ধন্যবাদ। আৰু মইতো এইবোৰ একো নকওঁ, ভিডিঅ'ত কিবা লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব। মই আনকি ভিডিঅ' চাবৰ কাৰণেও কাকো ৰিকুৱেষ্ট নকৰোঁ। কোনোবাই চাইছে চাইছে, নাই চোৱা নাইছে, তাকো মই ৰিকুৱেষ্ট কৰিয়েও নাথাকোঁ, কামৰো নিদিওঁ, গতিকে আজিলৈকে দিয়াও নাই। গতিকে যোনে যোনে মোৰ ভিডিঅ'টো চাইছে অশেষ ধন্যবাদ, মোৰ লগতে অলপ টাইম পাছ কৰিলে। গতিকে মই ইয়াতে মোৰ ভিডিঅ'টো সমাপ্ত কৰোঁ, পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈকে আকৌ আহিম। গতিকে তেতিয়ালৈকে নমস্কাৰ।